এফালে খেলপথাৰত খেলুৱৈৰ হাতৰ যাদু, আনফালে ৰাজ্যত সক্ৰিয় জুৱাৰী বাহিনী। সমগ্ৰ দেশত এতিয়া ক্ৰিকেটৰ জ্বৰ অব্যাহত। কোটি কোটি ক্ৰিকেট অনুৰাগীৰ প্ৰিয় ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ, চমুকৈ IPLৰ খেলপথাৰত যদি কোনো খেলুৱৈয়ে ছয় বা চাৰি মাৰিছে, তেন্তে কপাল ফুলিছে একাংশৰ, কিয়নো খেলৰ সমানে সমানে ৰাজ্যত এতিয়া সক্ৰিয় হৈ পৰিছে জুৱাৰী বাহিনী। তেনে এক ঘটনা সংঘটিত হৈছে চিৰাঙৰ বিজনীত। দেওবাৰে নিশা বিজনী আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰে এই তিনি IPL জুৱাৰীক। বিজনী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বাপুকন মৰাঙৰ নেতৃত্বত এটা আৰক্ষীৰ দলে চলাইছিল এই অভিযান। আটকাধীন জুৱাৰীকেইজন ক্ৰমে বিজনীৰ 3 নং ৱাৰ্ডৰ নিকুঞ্জ দাস, লাওগাঁও ভাটিপাৰৰ দীপক মজুমদাৰ আৰু বিজনীৰ লাকৰিগুৰিৰ আজমল আলী। আৰক্ষীয়ে দীপক মজুমদাৰৰ পৰা নগদ 6,480 টকা, নিকুঞ্জ দাসৰ পৰা 3,910 টকা আৰু আনহাতে আনজন জুৱাৰী আজমত আলীৰ পৰা নগদ 3,500 টকাসহ মোবাইল ফোন আৰু IPL যোৱাত ব্যৱহৃত নথি পত্ৰ জব্দ কৰে আৰক্ষীয়ে। চিৰাঙৰ পৰা মজুল মহানায়কৰ ৰিপৰ্ট, টাইম 8।